हेलो एवरीवन, पुनप्रथम सकुके मोर चेनेलर एक नतुन भिडिओ स्वागत जानसो। आरम्भ ऐसा आज अध्ययन मुक टेस्ट इतने त्रिशा प्रश्न आज तार प्रथम प्रश्न तो आफ्रिकार तृणभूमिक क्या है। अपशन दी आज प्रेरिस पेम्पास साभाना ने नान अफ दुक गति के शुद्ध उत्तर तो अपशन नम्बर सी साभाना क्या है। यार पिछर प्रश्न एक निर्दिष्ट ठाईर बहुदिन बतर अवस्था कि बुली कोआ है। ए जलवायु, बी फरकाल बतर, सी खरांग, डी एटाओ नहय। गतिके यारे शुद्ध उत्तर हम अपशन नम्बर ए जलवायु। यार पिछर प्रश्न आटाइतको कम उष्णता अनुभव है सूर्योदय समय, सूर्यास्तर समय, माजनिहा, सन्ध्या। गति के शुद्ध उत्तर तो अपशन नम्बर ए सूर्योदय समय। यार पिछर प्रश्न तलत दिया कुन्तु पद्धतिर द्वारा वायुमंडल कार्बन डाइऑक्साइडर परिमाण कम पारि। अपशन दी आज जीवाश्म इंधन दहन द्वारा, आलोक संश्लेषण द्वारा, निर्वनीकरण द्वारा आटाक शुद्ध। गति के शुद्ध उत्तर तो हम अपशन नम्बर वि आलोक संश्लेषण द्वारा। यार पिछर प्रश्न बास एविध गुल्म वृक्ष तृण ने लताजी उद्भिद। यारे शुद्ध उत्तर सी तृणजी उद्भिद, बास एविध तृणजी उद्भिद। यार पिछर प्रश्न इते क और ख मिल लगे। क दिया आज तगर, नयनतरा, हासनाहाना, ख दिया आज राति फुले, गुंद नथका फुल, गुंद थका फुल। अपशन चार दिया हम पे यार उत्तर। गति के शुद्ध उत्तर तो हम अपशन नम्बर ए अर्थात तगर फुल गुंद थका फुल और नयन तरा गुंद नथका फुल और हासनाहाना राति फुला फुल। यार पिछर प्रश्न भुवन पहाड़ मंदिर कत अवस्थित। अपशन दिया तेजपुर, कासारत, दुपुरीत ने गोवालपारा। भुवन पहाड़ मंदिर कत आसे। गति के शुद्ध उत्तर अपशन नम्बर वि कासारत। यार पिछर प्रश्न जीवसमूह परस्पर मजर सम्बन्ध और परिवेश और जीवर मजद अंतक्रियार अध्ययन कि बुली कोआ है। अपशन दिया आज इकोलजी, वास्तविकविद्या, इकोसिस्टेम, परिस्थिति तंत्र, फोटोग्राफी बा और कि दिया आज इथोलजी नैतिक विज्ञान कौन तो कोआ है। यार शुद्ध उत्तर तो कि हम वास्तविकविद्या बा इकोलजी। यार पिछर प्रश्न सबको अधिक विपन्न परिस्थिति तंत्र। अपशन दिया आज खोला बनांचल परिस्थिति तंत्र, चिर सेउजिया बनांचल परिस्थिति तंत्र, पुखुरी परिस्थिति तंत्र, एटाओ नहय। सबको अधिक विपन्न परिस्थिति तंत्र कौन तो हम यार शुद्ध उत्तर तो कि हम अपशन नम्बर ए खोला बनांचल परिस्थिति तंत्र। यार पिछर प्रश्न वायुमंडल जिमाने ऊपर जो जाए हिमाने बतर कौन तो उपादान ह्रास पाए, उष्णता, चाप, आर्द्रता ने एटाओ नहय। यार शुद्ध उत्तर तो कि हम चाप, जिमान ऊपर जो जाए हिमाने चाप कमी जाए ह्रास पाए। यार पिछर प्रश्न तलत दिया कौन तो पेट्रोल मिहल जान बहन व्यवहार करा है। अपशन दिया आज मिथाइल, मिथानल, प्रोपानल, इथानल ने आटाक। गति के शुद्ध उत्तर तो हम अपशन नम्बर सी इथानल, इथानलक पेट्रोल मिहल जान बहन व्यवहार कर। यार पिछर प्रश्न एन्थ्राक्स बेमार जड़ित अनुजीवित कि, भाईरास, प्रोटोजोआ, बैक्टीरिया ने भेकुर। गति के शुद्ध उत्तर तो हम अपशन नम्बर सी बैक्टीरिया, बैक्टीरियार एन्थ्राक्स बेमार तो है। यार पिछर प्रश्न तलत दिया कौन तो परिस्थिति तान्त्रिक पिरामिड सदा ऊर्धमुखी माने अपवर्ड ऊपर ऊपर फले जाए, शक्तिर पिरामिड, संख्यार पिरामिड, दुयोटा एटाओ नहय। गति के शुद्ध उत्तर तो कि हम शक्तिर पिरामिड। यार पिछर प्रश्न साइलेंट स्प्रिंग नाम जनप्रिय किताब लेखक कौन। अपशन दिया आज जॉन मिलार, चार्ल्स डार्विन, रासेल कार्जन,
এল্ডো লিওপোল্ড। গতিকে ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, ৰাছেল কাৰ্চন। এইটো হৈছে চাইলেণ্ট স্প্ৰিং নামৰ কিতাপখনৰ লেখক। ইয়াৰ পিছৰ প্ৰশ্ন, তলত দিয়া কোনটো এটা ভৌতিক প্ৰদূষণৰ উদাহৰণ? ফিজিকেল পলিউটেন্ট, ভৌতিক প্ৰদূষণৰ, পানী, বায়ু, বিকিৰণ বা ৰেডিয়েশ্যন আৰু উদ্ভিদ, চাৰিটাৰ ভিতৰত কোনটো হ'ব? গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, বিকিৰণ। ৰেডিয়েশ্যন হৈছে ভৌতিক প্ৰদূষকৰ উদাহৰণ। ইয়াৰ পিছৰ প্ৰশ্ন, বৃষ্টিপাত জোখা যন্ত্ৰ, ছিছমোগ্ৰাফ, ৰেইনগজ, লেক্টোমিটাৰ, নেনোগ্ৰাফ। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? অপশ্যন নম্বৰ বি, ৰেইনগজ। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতৰ শীতল মৰুভূমি, ভাৰতত থকা শীতল মৰুভূমি কোনটো? থৰ মৰুভূমি, লাডাখ, ভূপাল নে বি আৰু চি দুয়োটাই? ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, লাডাখ। ইয়াৰ পিছৰ প্ৰশ্ন, ব্লু হুৱেল হৈছে বিপন্ন, গুৰ বিপন্ন, দুৰ্লভ নে বিলুপ্ত? ইংৰাজীত দিয়া আছে, এইখিনি চাই ল'ব ইংৰাজীখিনি কোনটো হ'ব পাৰে ইয়াৰ শুদ্ধ উত্তৰটো। গতিকে ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব? বিপন্ন, ব্লু হুৱেলটো বিপন্ন প্ৰাণী। ইয়াৰ পিছৰ প্ৰশ্ন, বৰ্জিত পদাৰ্থ ব্যৱস্থাপনা নীতিৰ আঁৰ তিনিটা কি কি? অপশ্যন দিয়া আছে, ৰিডিউচ, ৰিগেইন, ৰিইউজ, ৰিডিউচ, ৰিইউজ, ৰিচাইকল, ৰিডিউচ, ৰিফৰ্ম, ৰিচেট, ৰিডিউচ, ৰিটেইন, ৰিগেইন। কোনটো হ'ব পাৰে শুদ্ধ উত্তৰ? গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ বি, ৰিডিউচ, ৰিইউজ, ৰিচাইকল। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতবৰ্ষৰ পক্ষী মানৱ বুলি কাক কোৱা হয়? অপশ্যন দিয়া আছে, ছেলিম আলিক, এম এছ স্বামীনাথন, এম চি মেহতা, ৰাফেল ইমাৰ্চন। গতিকে ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব? অপশ্যন নম্বৰ এ, ছেলিম আলিক। কি বুলি কোৱা হয়? ভাৰতৰ পক্ষী মানৱ বুলি কোৱা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, জাতীয় সমুদ্ৰ দিৱস, নেশ্যনেল মেৰিটাইম ডে, অৰ্থাৎ ৰাষ্ট্ৰীয় সমুদ্ৰ দিৱস পালন কৰা হয় 18 মাৰ্চ, 5 এপ্ৰিল, 22 এপ্ৰিল নে 7 এপ্ৰিল? গতিকে ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব? অপশ্যন নম্বৰ বি, 5 এপ্ৰিলত পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, মিনামাটা বেমাৰটো হোৱাৰ কাৰণ আছিল বায়ু প্ৰদূষণ, পানী প্ৰদূষণ, সামুদ্ৰিক প্ৰদূষণ নে আটাইকেইটা? গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, সামুদ্ৰিক প্ৰদূষণ। ইয়াৰ পিছৰ প্ৰশ্ন, নৰ্মদা বচাও আন্দোলনৰ নেতাজন আছিলে বন্দনা শিৱা, মেডা পাটেকাৰ, মেনকা গান্ধী, মেইলামা। গতিকে ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব? অপশ্যন নম্বৰ বি, মেডা পাটেকাৰ। ইয়াৰ পিছৰ প্ৰশ্ন, লাটুৰ ভূমিকম্প সংঘটিত হৈছিল 1994 চনত, 1993 চনত, 1992 চনত নে 1990 চনত? তো গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, 1993 চনত লাটুৰৰ ভূমিকম্প সংঘটিত হৈছিল আৰু তাৰিখটো আছিল 30 ছেপ্টেম্বৰ। ইয়াৰ পিছৰ প্ৰশ্ন, কৰ লগত খ মিলাব লাগে, কি দিয়া আছে? ইয়াতে উৎসৱ দিয়া আছে, ৰংকাৰ হেচ্চা, পিছত আলি আই লিগাং, ৰাজিনী গাব্ৰা, বৈশাগীত, বাইখু। ইয়াৰ পিছত খ হৈ পেলাই কাৰ্বি, মিচিং, ডিমাচা, দেউৰী, ৰাভা। গতিকে কোনটো কোনটোৰ লগত মিলিব আমি এইটো চাব লাগে। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে? অপশ্যন নম্বৰ এ হ'ব ইয়াৰ শুদ্ধ উত্তৰ, অৰ্থাৎ ৰংকাৰ আৰু হেচা কাৰ্বিসকলৰ উৎসৱ, আলি আই লিগাং মিচিংসকলৰ উৎসৱ, ৰজনী গাব্ৰ ডিমাসকলৰ উৎসৱ, বৈশাগীত হৈছে দেউৰীসকলৰ উৎসৱ আৰু বাইকু হৈছে ৰাভাসকলৰ উৎসৱ। ইয়াৰ পিছত, আই এল অ' সম্পূৰ্ণ নাম কি? ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন, ইণ্টাৰনেশ্যনেল লেবাৰ অৰিজিন, ইনষ্টিটিউট অফ লেবাৰ অৰ্গেনাইজেশ্যন, নান অফ দ্য এবভ। গতিকে ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব? অপশ্যন নম্বৰ এ, ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন। ইয়াৰ পিছৰ প্ৰশ্ন, ৰাষ্ট্ৰীয় শিশু শ্ৰমিক প্ৰকল্প, নেশ্যনেল চাইল্ড লেবাৰ প্ৰজেক্ট আৰম্ভ হৈছিল 1998 চনত, 1988 চনত, 1990 চনত নে 1980 চনত? গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব 1988 চনত আৰম্ভ হৈছিল কি? এন চি এল পি, অৰ্থাৎ নেশ্যনেল চাইল্ড লেবাৰ প্ৰজেক্ট। ইয়াৰ পিছৰ প্ৰশ্ন, তলত দিয়া কোনটো পদাৰ্থত কণিকাসমূহৰ মাজত দূৰত্ব অতি কম? অপশ্যন দিয়া আছে, কঠিন, গেছীয়, তৰল, প্লাজমা।
গতিকে ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব? অপশ্যন নম্বৰ এ কঠিন। কঠিন পদাৰ্থৰ কণিকাসমূহৰ মাজত ব্যৱধান একেবাৰে কম। ইয়াৰ পিছৰ প্ৰশ্ন, চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰিৱেশ বিষয়ৰ এক প্ৰকল্প প্ৰস্তুত কৰাৰ ক্ষেত্ৰত পৰিৱেশ বিষয়ৰ শিক্ষক হিচাপে তলৰ কোনটো সেই প্ৰকল্প বিষয়টোৰ কাৰণে বেছি গুৰুত্ব দিব? অপশ্যন দিয়া আছে শিক্ষাৰ্থীসকলক প্ৰকল্পৰ মাধ্যমেৰে সৃজনশীল শক্তিৰ বৃদ্ধিত সহায় কৰা, বি প্ৰকল্পৰ জৰিয়তে শিক্ষাৰ্থীসকলক আমোদ প্ৰদান কৰা, চি প্ৰকল্পটো শিক্ষক কেন্দ্ৰিক হোৱা উচিত, ডি মেধাভিত্তিক প্ৰকল্প প্ৰদান কৰা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ শিক্ষাৰ্থীসকলক প্ৰকল্পৰ মাধ্যমেৰে সৃজনশীল শক্তি বৃদ্ধিত সহায় কৰা। ইয়াৰ পিছৰ প্ৰশ্ন, যৌথ পৰিয়াল একক পৰিয়ালতকৈ ভাল কাৰণ প্ৰত্যেক সদস্যই নিজৰ দায়িত্ব ল'বলৈ সুবিধা পায়, শিশুসকলৰ সামাজিক বিকাশৰ সাধনৰ বাবে এখন নমনীয় পৰিৱেশ পায়, কিশোৰ কিশোৰীসকলক নৈতিক শিক্ষা দিব পৰা যায়, সকলোৱে একেলগে মিলিজুলি থাকিব পাৰে। গতিকে ইয়াৰে শুদ্ধটোৰ কি হ'ব পাৰে? অপশ্যন নম্বৰ বি, শিশুসকলৰ সামাজিক বিকাশৰ সাধনৰ বাবে এখন নমনীয় পৰিৱেশ দিব পৰা যায়। গতিকে আজি এই 30টা প্ৰশ্ন ইয়াতে আলোচনা কৰিলোঁ। তো গতিকে ইয়াতে আপোনালোকে কিমানটা প্ৰশ্ন শুদ্ধ উত্তৰ দিব পাৰিছে কমেণ্ট কৰি নিশ্চয় জনাব। তো গতিকে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে বেলটো দবাই থ'ব। গতিকে আজিৰ ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ।